নমস্কাৰ সকলোকে। এই মাছ যে দেখিব পাইছে নহয়, মই মাহ কৰা বনাইছোঁ। এয়া মগু মাহ মানে ভাজিছোঁ। প্ৰথমতে ভাজা মুহূৰ্ততে ধুই লৈছোঁ, ধুই ৰ'দত শুকুৱাই লৈছোঁ, লৈ পেলাই এনেকৈ হেৰি কৰিছোঁ, ভাজিছোঁ। আপোনালোকে গমেই পাব যে ভাজি থাকোঁতে মানে ধুনীয়া গোন্ধ এটা ওলায়, তেতিয়া আপোনালোকে নমাই থৈ দিব লাগিব। মই প্ৰতিবিধ বস্তু বেলেগে বেলেগে ভাজিছোঁ, একেলগে ভাজা নাই। এয়া বৰা চাউল। ভোগালী বিহুৰ সকলোকে শুভেচ্ছা জনালোঁ দেই। এই বাদাম দিছোঁ, এই মগুমাহ, এইখিনি গোটেইখিনি বস্তু তিল ভাজোঁতে মানে নেদেখালোঁ, দেখাবলৈ থাকি গ'ল। এই বাদামখিনি ভাজি লোৱা, এইখিনি মগুমাহ, আদাটো দিবই লাগিব, সৰু সৰুকৈ কাটি দিছোঁ। আৰু বুট হয়, এয়া ভাজা হৈ গ'ল। মানে প্ৰতিবিধ বস্তু দেখাই থাকিলে মানে বহুত দীঘল হৈ যায়তো, কিছুমান নাই দেখুৱা আৰু তেনেকৈ এইখিনি মাহ কৰাই বনাই পেলাই কি হয়, মেজিটো দিয়া হয়। আৰু এই মানে কি মাহ কৰাইটো নামনি অসমৰ ফালে বহুত বেছিকৈ চলে, মানে ভাল লাগে আৰু খাই। এইটো হ'ল মাটিমাহ, এনেকৈ ভজাৰ পিছতে গোটেইখিনি বস্তু মানে একেলগ কৰি দিছোঁ। এয়া অকণমান নিমখ দিব লাগে, খাব সময় মিঠাতেল দি, কিছুমানে পিঁয়াজ দিও খায়, তেনেকুৱা আৰু। মাহ কৰাই এটা গান আছে, কি জানে? মাহ কৰাই খাওঁ, বাটে বাটে যাওঁ, মোৰ লগত যোনে আহে তাকো অলপমান দিওঁ। খাই ভাল লাগে। আপোনালোকে বনাই খাব পাৰে বিহুত এইবাৰ। আমাৰ এই গোটৰ মানুহ, গোটেই মহিলাখিনি তাৰমানে একেলগে আমাকতো মানে LFৰ ফালৰ পৰা দোকান দিবলৈ দিছিলে। একে গোটেইখিনি মহিলা ওলাই আহিছে, আৰু বেছিভাগ মহিলা ওলাই আহিছে। আমাৰ 10টা গোট একেলগে, আত্মসহায়ক গোট লগ লাগি এনেকৈ আমাক মানে ভোগালী বিহুৰ সময়ত মানে দোকান দিব দিছিলে। আজিলৈ আহিছোঁ দেই, নমস্কাৰ।